ভিডিও পুনৰ এটা নতুন ভিডিওৰ আপোনালোকক স্বাগতম জনাইছো তিনি দিনৰ অন্তৰ মানে তিনি দিনৰ পাছত আমাৰ এক্সাম আছিল যেতিয়া এক্সাম হেক হৈ গল আৰু আজি আমি এটা নতুন ভিডিও পুনৰ শ্বুট কৰিবৰ কাৰণে আৰম্ভ কৰিছো সো গাইস আমি আছো গাৰ্ডেনত সৰি গাৰ্ডেনত আমি আছো কলেজৰ গাৰ্ডেনত আৰু ইফালে চাব পাৰে আমাৰ দাদা বাইদেউ আছে মেম স্যাৰ হতে মুখস্থ কৰি আছে গান মানে প্ৰেক্টিছ কৰি আছে যেহেতু কালি আছে আমাৰ ফ্ৰেছাস নবাগত আদৰণী সভা যিহেতু কালি আছে সেইকাৰণে গানৰ কাৰণে প্ৰেক্টিছ কৰি আছে ইফালে আমাৰ ইয়াক দেখাওক এফালে মুখ ঢাকি আছে যিহেতু লাজ কৰে বেছি আৰু আমাৰ আইন আমাৰ মেম আইন মেম আৰু মোদী ছাৰ একেলগে যাব আপোনাৰ কেনেকুৱা অনুভৱ হৈছে চাই থাকক ভিডিঅ'টো আগলৈকে এতিয়া আৰু আমাৰ লগৰবোৰ আহিবলগীয়া আছে চ' এতিয়ালৈ ইমানেই লগ পাম আন এটা ভিডিঅ'ত চৰি আন এটা সময়ত এতিয়া আমি গৈ আছো অডিটৰিয়ামৰ ভিতৰত হয় ন ষ্টুডিয়াম ষ্টুডিয়াম ইন্দোৰ ষ্টুডিয়ামৰ ভিতৰত গৈ আছোঁ মানে কালি ফ্ৰেছাৰ্ছটো ইয়াতে পতা হ'বতো চ' আমি ভিতৰত গৈ চাওঁ কেনেদৰে কামবোৰ আগবাঢ়িছে না বাঢ়া নাই চাই লওক তো আহি থাকক আপোনালোককো দেখাই আছোঁ ইয়েহে চিমেন চাপৰি কা ইন্দোৰ ষ্টুডিয়াম 2013-14 বনাইছে ন জাদা নেই ৱাই 6.45 লাখ বনোৱা আছে বৰ্তমান ইয়াতে আমি অলপমান গান চান প্ৰেক্টিছ কৰিম কাৰণ মই কালি গিলাই দিম মানে ইয়াতে কি মাছ একটা চাইডত ছোৱালী বহাং ল'ৰা সেইবিলাক চাব নোৱাৰিব সেইটো এনেকৈ ফিটিং সেইটোতো খুলিব পাৰিব না আমি ইয়াত মঞ্চৰ ওচৰত আহি পাইছোঁ আৰু ইয়াতে মাছটো ইক' হৈ আছে আৰু অলপ প্ৰেক্টিছ কৰিব আছে কালি মোক মই বোলে কালি ইয়াত বক্তৃতা দিব লাগে চ' অলপ প্ৰেক্টিছো কৰিব লাগে চ' আমি দাদাহঁতৰ লগত কিবা এটা কথা ৰাস্তা ইদাৰে ইদাৰে ইফালৰ পৰা মই অডিটৰিয়ামত আজিৰ লগত ষ্টুডিয়াম ষ্টুডিয়াম ষ্টুডিয়ামত আজিলৈকে ছেকেণ্ড টাইম হৈছোঁ চ' সেইকাৰণে ভালকৈ নাজানো কিমান দিয়ে মোনাটো কিমান দিয়ে নাজানে আপোনালোক হাজিৰা ফেন চেন নাই কি হ'ব হা ফেন চেন নাই কি হ'ব ক'ত গৰম নহ'ব বেছি গৰম নহ'ব ঠাণ্ডা দেখা নাই কালি ইয়াতে হ'ব ফ্ৰেছমেণ্ট ছ'চিয়েলটোতো আমি এনে এপাক চাব আহিছিলোঁ আৰু কাম বন কাম বন চলি আছে চ' আমি এতিয়া বাহিৰলৈ ওলাই যাওঁ অঁ ত' কালি ভালকৈ লগ পাম আজি এনে বনাইছোঁ ভিডিঅ'টো ত' ভিডিঅ'টো চাব ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব বাই বাই